জীৱনে আমাক শিকায় যে যদি সুখ আৰু শান্তিত থাকিব বিচাৰোঁ তেতিয়া অন্য লোকৰ অভিযোগ কৰাতকৈ আমি নিজক সলাই ল'ব লাগিব। মিঠা মৌৰস বনোৱা মৌ মাখিয়ে কামুৰিবলৈ এৰি নিদিয়ে, সেইবাবে সতৰ্ক থাকিব। বহুত বেছি মিঠা কথা কোৱা মানুহেও তিতা দিব পাৰে। সক্ষম আৰু বিবেকবান মানুহে না কাৰো দ্বাৰা তল পৰে আৰু না কাকো তল পেলাবলৈ চেষ্টা কৰে। সন্মান সদায় সন্মান থকাজনেহে কৰিব পাৰিব, কাৰণ যাৰ ওচৰত নিজৰ সন্মানেই নাথাকে তেওঁলোকক কি সন্মান কৰিব। এই সম্পূৰ্ণ পৃথিৱীখনত কাৰ্পেট পাৰিবলৈ যোৱাতকৈ ভাল হ'ব যে আমি নিজৰ ভৰিত জোতা পিন্ধি লওঁ। এবাৰ অৰ্জুনে শ্ৰীকৃষ্ণক সুধিলে যে বিহ কি। শ্ৰীকৃষ্ণে বহুত সুন্দৰ উত্তৰ দিলে। শ্ৰীকৃষ্ণে কৈছিলে, সেই সকলোবোৰ বস্তু যিবোৰ আৱশ্যকতাতকৈ বেছি হয় সেইবোৰেই মানুহৰ বাবে বিহ। লাগিলে সেয়া ধনেই হওক বা বলেই হওক, লোভেই হওক বা অহংকাৰ, প্ৰেমেই হওক বা ঘৃণা, এই সকলোবোৰ জোখতকৈ বেছি হ'লে বিহ হৈ পৰে। যিকোনো মানুহেই কিবা কথাত কেনেকৈ ভাবিব বুজিব সেইটো তেওঁৰ মানসিকতাই নিৰ্ধাৰণ কৰিব। যেনেকৈ কোনোবাই অন্যৰ থালিৰ পৰা কাঢ়ি আনি খোৱাটো নিজৰ মান বুলি ভাবে, আৰু কোনোবাই নিজৰ থালিৰ পৰা অন্য লোকক এগৰাহ খুৱাই দিয়াটোতহে সন্তুষ্টি পায়। এই সকলো খেল সংস্কাৰ, বিবেক আৰু মানসিকতাৰ। কিন্তু এটা কথা ঠিক, কাঢ়ি লৈ খোৱাজনৰ কেতিয়াও পেট নভৰে আৰু ভগাই খোৱাজন কেতিয়াও ভোকত নাথাকে। কাউৰীয়ে কেতিয়াও কাৰো ধন সোণ চুৰ নকৰে, কিন্তু তেতিয়াও মানুহে কাউৰীক বেয়া পায়। কুলিয়ে কেতিয়াও কাকো ধন সোণ নিদিয়ে, কিন্তু তেতিয়াও কুলিক সকলোৰে প্ৰিয়। পাৰ্থক্য কেৱল মিঠা মাতৰ, যিয়ে সকলোকে আপোন কৰি লয়। আমাৰ মনৰ চিন্তাধাৰা সুন্দৰ হ'লে গোটেই পৃথিৱীয়ে সুন্দৰ যেন লাগে। জীৱনত কেতিয়াও নিজৰ কিবা পাৰদৰ্শিতাৰ ওপৰত অহংকাৰ নকৰিব, কাৰণ পাথৰো যেতিয়া পানীত পৰি যায় তেতিয়া নিজৰ ওজনৰ বাবেই পানীত ডুবি যায়। মানুহৰ ওচৰত দৃঢ়তা থাকিব লাগে, জেদ নহয়। সাহস থাকিব লাগে, লৰালৰি নহয়। দয়া থাকিব লাগে, দুৰ্বলতা নহয়। জ্ঞান থাকিব লাগে, অহংকাৰ নহয়। দুৰ্বলজনে প্ৰতিশোধ লয়, শক্তিশালীজনে ক্ষমা কৰি দিয়ে, আৰু বিবেকবানজনে আওকাণ কৰি যায়। চাৰিদিন নাইকিয়া হৈ চাওকচোন, মানুহে আপোনাক পাহৰি পেলাব। জীৱনভৰ মানুহে এইটো ভুল ভাবি থাকে যে তেওঁ অন্য মানুহৰ বাবে বিশেষ হয়। কিন্তু জীৱনৰ আচল সত্য এইটোহে যে কাৰোবাৰ থকা বা নথকাৰ বাবে কাৰো ওপৰত প্ৰভাৱ নপৰে। মানুহে কেৱল নিজৰ প্ৰয়োজনৰ হিচাপতহে আপোনাক মনত পেলায়। সেইবাবে মানুহৰ কথাবোৰ মনত বহাই নল'ব, নিজৰ জীৱন নিজৰ হিচাপত জীয়াই থাকক। সুখ নাপায় কেৱল বিচাৰিলেই, লক্ষ্য নাপায় ৰৈ দিলেই। বিশ্বাস ৰাখক নিজৰ ওপৰত আৰু ভগৱানৰ ওপৰত, সকলো দিব সেইজনে সঠিক সময় অহাৰ পিছত। সেইবাবে জীৱনটো জীয়াই থাকক, তাক বুজি পাবলৈ প্ৰয়াস নকৰিব। সময়ৰ লগত গৈ থাকক, তাক সলনি কৰিবলৈ প্ৰয়াস নকৰিব। কিছুমান কথা ভগৱানৰ ওপৰত এৰি দিয়ক, সকলোবোৰ নিজে সমাধান কৰিবলৈ প্ৰয়াস নকৰিব। জীৱনত যদি সফল আৰু শান্তিত থাকিব বিচাৰে তেতিয়াহ'লে এই চাৰিটা কথা মনৰ পৰা উলিয়াই দলিয়াই পেলাওক আজি। প্ৰথম, মানুহে কি ক'ব। দ্বিতীয়, মোৰ দ্বাৰা নহ'ব। তৃতীয়, মোৰ মন নাই। চতুৰ্থ, মোৰ ভাগ্য বেয়া। এই চাৰিটা কথাই মানুহক আগলৈ যাবলৈ বাধা দিয়ে। যদি কোনোবাই আপোনাক তল কৰিব বিচাৰে তেতিয়াহ'লে এইটো স্পষ্ট যে তেওঁ আজিও আপোনাতকৈ তলত আছে। কোনোবা ডাঙৰ মানুহৰ ভৰিৰ তলত পৰি নিজকে ডাঙৰ বুলি ভবাতকৈ নিজৰ পৰিশ্ৰমেৰে সৰু সুৰা সফলতাই লাভ কৰক, কাৰণ ডাঙৰ মানুহৰ তলত তেওঁলোকেহে সোমায় যাৰ নিজৰ দমত কিবা এটা ডাঙৰ কৰিবৰ সক্ষমতা নাথাকে। আজিৰ ভিডিঅ'টোত ইমানখিনি। আপোনালোকে যদি ভিডিঅ'টো ভাল পালে লাইক কৰি দিব আৰু আপোনালোকৰ আপোনজনলৈ শ্বেয়াৰ কৰিব। আপোনালোকৰ বহুমূলীয়া সময় দিয়াৰ বাবে বহুত বহুত ধন্যবাদ।